নমস্কাৰ স্মাৰ্ট আইজ ফাউণ্ডেশ্যনলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ আপোনালোকৰ বাবে এটা সুখবৰ যে স্মাৰ্ট আইজ ফাউণ্ডেশ্যনে প্ৰথমবাৰৰ বাবে অসমৰ বুৰঞ্জী ৰাজনীতি ভূগোল কলা এই সকলো দিশ সামৰি এক প্ৰশ্ন উত্তৰৰ সিৰিজ যাৰ নাম ৰখা হৈছে সাফল্য আৰম্ভ কৰিবলৈ লৈছে সাফল্যৰ দ্বাৰা প্ৰত্যেক সপ্তাহৰ শনিবাৰৰ দিনটোত আপোনালোকৰ সন্মুখত এটা ভিডিঅ' আগবঢ়োৱা হ'ব আশা কৰিছোঁ APSC প্ৰাৰম্ভিক পৰীক্ষাৰ সকলো প্ৰশ্ন আপোনালোকৰ সাফল্যৰ দ্বাৰা উপলব্ধ হ'ব সাফল্যৰ যাত্ৰাই আপোনালোকলৈ সফলতা কঢ়িয়াই আনক এয়াই আমাৰ আশা আৰু বিশ্বাস আজিৰ এই ভিডিঅ'টোত আমি 5টা প্ৰশ্নৰ ওপৰত আলোচনা কৰিম তাৰ প্ৰথম প্ৰশ্নটো হৈছে কোনখন বৈদিক সাহিত্যত কামৰূপক সূৰ্য উদয়ৰ দেশ বুলি উল্লেখ কৰা হৈছে Which Vedic literature has referred to Assam as the land of sunrise? ইয়াৰ প্ৰথম অপশ্যনটো হৈছে সংখ্যায়ন গৃহ সমগ্ৰ দ্বিতীয় অপশ্যনটো হৈছে শতপথ ব্ৰাহ্মণ তৃতীয় অপশ্যনটো হৈছে গুপত ব্ৰাহ্মণ আৰু চতুৰ্থ অপশ্যনটো হৈছে ৰামায়ণ অসমৰ প্ৰাগ ঐতিহাসিক যুগৰ কথা that is prehistoric period of Assam আমি বিভিন্ন সাহিত্যৰ পৰা জানিব পাৰোঁ বিভিন্ন সাহিত্যৰ মাজত আমি মহাকাব্য যাক ইংৰাজীত আমি এপিক্স বুলি কওঁ যেনে ৰামায়ণ মহাভাৰত বৈদিক সাহিত্য ভেদিক লিটাৰেচাৰ তাৰ পিছত পৌৰাণিক সাহিত্য মানে অসমীয়াত পুৰাণিক লিটাৰেচাৰ তান্ত্ৰিক সাহিত্য আৰু সেই যুগত অসমলৈ ভ্ৰমণ কৰা ব্যক্তিসকলে অসমৰ ওপৰত লিখা বিৱৰণীসমূহ যোনটো আমি ইংৰাজীত ফৰেনাৰ্ছ ট্ৰেভেল একাউণ্টছ বুলি কওঁ উদাহৰণস্বৰূপে আমি হুৱেন চাঙৰ কথা ইয়াতে উল্লেখ কৰিব পাৰোঁ এতিয়া আমাৰ প্ৰশ্নটোত সুধিছে যে কোনখন সাহিত্যত কামৰূপক সূৰ্য উদয়ৰ দেশ বুলি কোৱা হৈছে তাৰ আচলতে শুদ্ধ উত্তৰটো হ'ল সংখ্যায়ন গৃহ সমগ্ৰ অটোমেটিক্যালি আমাৰ অপশ্যন এ টো কাৰেক্ট হয় এতিয়া আমি চাওঁ যে আনকেইখন সাহিত্যত কি কি উল্লেখ কৰা হৈছে শতপথ ব্ৰাহ্মণত কি কোৱা হৈছে কি উল্লেখ কৰা হৈছে দ্য এক্সটেনশ্যন অফ The Aryan culture into the river Karatoya, the permanent western boundary of ancient Assam. The প্ৰাগ-ঐতিহাসিক কামৰূপৰ বা অসমৰ western boundary river কৰতোয়া নদী বুলি উল্লেখ কৰা আছে তাতে এতিয়া বৰ্তমান কৰতোয়া নদী নৰ্থ বেংগলত আছে গুপথ ব্ৰাহ্মণত the origin of the name কামৰূপা কামৰূপৰ নামটো উৎপত্তি কেনেকৈ হ'ল সেয়া গুপথ ব্ৰাহ্মণত উল্লেখ কৰা আছে আৰু ৰামায়ণত records the foundation of the city of প্ৰাগজ্যোতিষা by অমূৰ্ত ৰাজে প্ৰাগজ্যোতিষ নগৰ প্ৰতিষ্ঠা কৰিছিল বুলি ৰামায়ণত উল্লেখ কৰা আছে দ্বিতীয় প্ৰশ্নটোলৈ আহিছোঁ আহোম মুদ্ৰাৰ বিষয়ে নিম্নলিখিত বিবৃতিসমূহ বিবেচনা কৰক সকলোতকৈ পুৰণি জানিব পৰা আহোম মুদ্ৰাসমূহ চুকলেংমুঙৰ ৰাণী ফুলেশ্বৰীয়ে মুদ্ৰাত প্ৰথমবাৰৰ বাবে পাৰ্চী লিপি ব্যৱহাৰ কৰিছিল কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ এবাউট আহোম কাৰেন্সি বা কইনছ দ্য ওল্ডেষ্ট known Ahom coins belong to Suklengmung. Queen Fuleshwari used Persian script on coins for the first time. Which of the following statements are correct? One only, two only, both 1 and 2, neither 1 nor 2. আমি প্ৰথমতে অলপ কইনজৰনো কি ইম্পৰ্টেঞ্চ সেয়া অলপ চাই লওঁ মুদ্ৰাৰ পৰা আমি কি কি তথ্য জানিব পাৰোঁ মুদ্ৰাৰ পৰা আমি এজন ৰজাৰ ৰাজত্বকালৰ কথা যেনেকে যোনটো হৈছে কিংছ ৰিন সেইখিনি সময়ৰ অৰ্থনৈতিক অৱস্থা that is the economic condition আৰু ধৰ্মীয় বিশ্বাস religious belief এইবোৰ তথ্য আচলতে আমি মুদ্ৰাৰ পৰা পাওঁ এটা প্ৰশ্নটো যিহেতু আহোম মুদ্ৰাৰ ওপৰত
আহোম মুদ্ৰাৰ আচলতে কিছুমান নিৰ্দিষ্ট বৈশিষ্ট্য আছিলে কেৰেক্টাৰিষ্টিক্সৰ ভিতৰত প্ৰথমটো হ'ব যে আহোম মুদ্ৰাবোৰ অষ্টভুজ আকৃতিৰ মানে হ'ল অক্টাগনেল ইন শেপ তিনিটা লিপি ব্যৱহাৰ কৰা হৈছিল মুদ্ৰা ছপাবলৈ 3 স্ক্ৰিপ্টছ সেই তিনিটা কি আহোম দেৱনাগৰী আৰু অসমীয়া আমি যে ক'লো এই আহোম মুদ্ৰাবোৰ অষ্টভুজ আকৃতিৰ তাতে কিন্তু এটা এক্সেপশ্যন আছে কুইন ফুলেশ্বৰী ষ্ট্ৰাক স্কুৱেৰ কইনছ তেওঁ ছপোৱা মুদ্ৰাসমূহ কিন্তু স্কুৱেৰ শ্বেপ আছিলে এতিয়া আমাৰ প্ৰশ্নটো কি আছিলে ফাৰ্ষ্ট ষ্টেটমেণ্টটো আছিলে যে সকলোতকৈ পুৰণি জানিব পৰা আহোম মুদ্ৰাসমূহ শুক্লেমুঙৰ এই ষ্টেটমেণ্টটো কাৰেক্ট হয় ৰাণী ফুলেশ্বৰীয়ে মুদ্ৰাত প্ৰথমবাৰৰ বাবে পাৰ্চী লিপি ব্যৱহাৰ কৰিছিল এই ষ্টেটমেণ্টটো কাৰেক্ট হয় আমি পঢ়িলোঁ যে আহোমসকলে মেইনলি তিনিটা লিপি ব্যৱহাৰ কৰিছিল সেই তিনিটা লিপি কি আছিলে আহোম দেৱনাগৰী আৰু অসমীয়া কিন্তু ৰাণী ফুলেশ্বৰী তেওঁ আছিল স্বৰ্গদেউ শিৱসিংহৰ পত্নী তেওঁ পাৰ্চী লিপিত মুদ্ৰা ছপাইছিল তে আমাৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ চি both 1 and 2 3 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ 3 নম্বৰ প্ৰশ্নটোত আচলতে আহোমৰ স্পাই সিস্টেমৰ বিষয়ে উল্লেখ কৰা আছে আহোম ৰাজ্যৰ গুপ্তচৰ ব্যৱহাৰৰ সন্দৰ্ভত তলত দিয়া বিবৃতিসমূহ বিবেচনা কৰক আহোম ৰাজ্যৰ গুপ্তচৰৰ প্ৰধান ভূমিকাৰ উদ্দেশ্য মাত্ৰ অভ্যন্তৰীণ সুৰক্ষাৰ নিৰীক্ষণ আছিল ইয়াতে মাৰিলে টিপা গড়গাঁও পালেগৈ শিপা এই প্ৰবচনটোৱে আহোম ৰাজ্যৰ ভিতৰত সঠিক সময়ত যোগাযোগ ব্যৱস্থাৰ গুৰুত্ব দৰ্শায় কাকতি বিষয়াসকলে চতুৰ কূটনীতিজ্ঞ হিচাপে কাম কৰিছিল আৰু শত্ৰুৰ পৰা গোপনীয় তথ্য সংগ্ৰহত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল উপৰোক্ত বিবৃতিসমূহৰ কোনটো সঠিক The primary role of the spies in the Ahom kingdom was to monitor internal security only. The proverb Yate Marile Tipa Gorgao Palegoi Hipa signifies the prompt and effective communication system within the Ahom kingdom. Kakoti officials served as skilled diplomats and played a crucial role in gathering confidential information from the enemy. Which of the following statements is or are correct? Option number 1 and 2 only. Option number 2 and 3 only. 1 and 3 only, 1, 2 and 3. আহোম ৰাজত্ব কালত কিন্তু এটা বিৰাট ষ্ট্ৰং স্পাই সিস্টেম আছিলে স্পাইসকলৰ কি কাম আছিলে স্পাইসকলৰ কাম আছিলে বিভিন্ন সিক্ৰেট ইনফৰমেশ্যন গ্যাদাৰ কৰি আনি ৰজাক জনোৱা তেওঁলোকে এনিমিৰ কেম্পত মানে শত্ৰুৰ কেম্পত গৈ তেওঁলোকৰ কিনো প্লেনিং চলি আছে আহোম কিংডমৰ এগেইনষ্টত সেই তেনেকুৱা গোপনীয় তথ্যবোৰ সংগ্ৰহ কৰি আহি পেলাই ৰজাক জনোৱাটোৱে তেওঁলোকৰ আচলতে মেইন কামটো আছিলে মেইন ৰেছপন্সিবিলিটি ইয়াতে লিখি দিছোঁ মই যে ৰাজ্যৰ ভিতৰত বা বাহিৰত ভ্ৰমণ কৰা শত্ৰুৰ ওপৰত নজৰ ৰখা আৰু সকলো উল্লেখযোগ্য ঘটনা আহোম ৰজাসকলক ধাৰাবাহিকভাৱে খবৰ দিয়া ইনফৰমেশ্যন গ্যাদাৰ কৰি আনি পেলাই খবৰ দিছিল ৰজাক এতিয়া প্ৰশ্নটো প্ৰথম ষ্টেটমেণ্টত সুধিছে যে কৈছে যে দ্য প্ৰাইমেৰী ৰোল অফ দ্য স্পাইজ ইন দ্য আহোম কিংডম ৱাজ টু মনিটৰ ইণ্টাৰনেল ছিকিউৰিটি অনলি এইটো ৰং ষ্টেটমেণ্ট হ'ব বিকজ ইণ্টাৰনেল ছিকিউৰিটি নহয় অকল ইণ্টাৰনেল মেটাৰ্ছৰ ওপৰত তেওঁলোকৰ ৰেছপন্সিবিলিটি নাছিলে এক্সটাৰ্নেল মেটাৰ্ছো আছিলে দ্য প্ৰভাৰ্ব ইয়াতে মাৰিলে টিপা গড়গাঁও পালেগৈ শিপা এই প্ৰবচনটোৰ আচলতে মিনিংটো এইটোৱে হ'ল যে যিকোনো ঘটনা বা ইভেণ্ট যদি ক'ৰবাত হৈছিলে লগে লগে সেই খবৰটো কিন্তু গড়গাঁও গৈ পাইছিলে আৰু গড়গাঁও তেতিয়া এটা ইম্পৰ্টেণ্ট চেণ্টাৰ আছিলে বিকজ আহোম ৰাজত্ব কালত গড়গাঁও আহোমসকলৰ ৰাজধানীও আছিলে কেপিটেল আছিলে গড়গাঁও তাৰমানে সেইটোৱে বুজাইছে যে কিমান ফাষ্ট এণ্ড এফিচিয়েণ্ট কমিউনিকেশ্যন ছিষ্টেম আছিলে যে যিকোনো ঘটনাই কিয় বেলেগত নহওক কিয় সেই ইনফৰমেশ্যনটো কিন্তু লগে লগে গৈ পেলাই গড়গাঁৱলৈ গৈ পাইছিলেগৈ এই ষ্টেটমেণ্টটো কাৰেক্ট হ'ব আৰু আমি জানো যে আহোম ৰাজত্বত বিভিন্ন ধৰণৰ বিষয়াসকলক নিযুক্তি কৰা হৈছিল আৰু সেই বিষয়াজনৰ এটা নিৰ্দিষ্ট ৰেছপন্সিবিলিটি
দায়িত্ব আছিলে আৰু সেই ধৰণে একেধৰণে কাকতিসকলক আচলতে আমি কি বুলি কওঁ কূটনীতিজ্ঞ ডিপ্ল'মেটছ তেওঁলোকৰ কাম আছিলে ডিপ্ল'মেটিক ৰিলেশ্যনছ সম্বন্ধৰ দায়িত্ব কূটনৈতিক সম্বন্ধৰ যোনজন বিষয়া আছিলে তেওঁলোকক কাকতি বুলি কোৱা হৈছিলে কাকতি served as skilled diplomats and played a crucial role in gathering confidential information from the enemy. এটো কারেক্ট হয় সেই গতিকে আমাৰ কোনটো অপশন হ'ব 2 and 3 অপশন নাম্বার বি নেক্সট কোয়েশ্চন টু ৰত্নকণ্ডলী আৰু অৰ্জুন দাস বৈৰাগী ৰচিত বুৰঞ্জীখনৰ নাম কি The Buranji written by ৰত্নকণ্ডলী and অৰ্জুন দাস বৈৰাগী was ত্ৰিপুৰা বুৰঞ্জী কছাৰী বুৰঞ্জী অসম বুৰঞ্জী কামৰূপ বুৰঞ্জী বুৰঞ্জী লিখা প্ৰথাটো আহোমসকলৰ পৰা আৰম্ভ হৈছে আহোমসকলৰ আগত কিন্তু বুৰঞ্জী লিখা যোনটো প্ৰেক্টিছ হেতু নাছিলে এটা বুৰঞ্জীক আমি ইংৰাজীত আমি Chronicles বুলি কওঁ হিষ্ট্ৰী ৰাইটিং সব ধৰণৰ ইনফৰমেশন বা তথ্য বুৰঞ্জীসমূহত লিখি সংগ্ৰহ কৰা হৈছিলে ইয়াতে মই মেনশন কৰি দিছো বুৰঞ্জী ইজ এন আহোম ৱৰ্ড মিনিং আ ষ্ট'ৰ হাউচ অফ নলেজ দ্যাট এনলাইটেন্স দ্য ইগনৰেণ্ট এক আহোম শব্দ যাৰ অৰ্থ হৈছে জ্ঞানৰ ভাণ্ডাৰ আৰু বুৰঞ্জী বিলাকত কি তথ্য আসলতে লিখা হৈছিলে সেই সময়ৰ ৰাজনৈতিক পৰিঘটনা পলিটিক্যাল মেটাৰ্স যেনে যুদ্ধ কূটনৈতিক চিঠিপত্ৰ লাইক ডিপ্ল'মেটিক কৰেছপণ্ডেন্স প্ৰশাসনৰ কাম এডমিনিষ্ট্ৰেশ্যনৰ বিষয়ে লিখা হৈছিলে মন্ত্ৰী বিষয়া নিযুক্তি আৰু দৰখাস্ত আদিৰ বিষয়ে আলোচনা কৰে তাৰমানে working of the administrative system to কেনেকুৱা আছিলে আৰু appointment and dismissal of officers বিষয়াসকলক নিযুক্তি আৰু বৰখাস্ত কৰা এতিয়া আমাৰ প্ৰশ্নটো আছিলে যে অৰ্জুন দাস বৈৰাগী আৰু ৰত্নকণ্ডলী দ্বাৰা ৰচিত বুৰঞ্জীখনৰ নাম কি ইয়াৰ শুদ্ধ অপশনটো হৈছে ত্ৰিপুৰা বুৰঞ্জীত কি মেনশন কৰা হৈছিল আমি চাওঁ আহক কছাৰী ত্ৰিপুৰা আৰু জয়ন্তীয়া বুৰঞ্জী তিনিখন বুৰঞ্জী 18th centuryত লিখা হৈছে এই ক্ৰনিকল গিখনত মানে বুৰঞ্জী গিখনত আহোম ডিপ্ল'মেট with the kingdoms of Kachar, Tripura, জয়ন্তীয়া কাৰণে অসমৰ কূটনৈতিক সম্পৰ্কৰ বিষয়ে উল্লেখ কৰা আছে কামৰূপৰ বুৰঞ্জীত অসম আৰু মোগলসকলৰ যুদ্ধৰ বিষয়ে উল্লেখ কৰা আছে Kamrupa Buranji was compiled towards the end of the 17th century, important source for study of Assam's war with the Mughals. Mugholor hote Ahomor juddho. 5 number প্ৰশ্নটোলৈ আহিছো আহোম সকলৰ বিদ্যাৰ দেৱতাৰ নাম কি The goddess of learning of Ahoms is known as Frak Ingwing, second option to Phai, 3 number option to Jasingfa আৰু 4 number option to Langdong. আহোম সকলে হিন্দু ধৰ্ম গ্ৰহণ কৰাৰ আগত বিভিন্ন দেৱ-দেৱীৰ পূজা কৰিছিল সেই দেৱ-দেৱীবোৰ আছিল the main of them were ফুৰাতাৰা creator বুলি কোৱা হৈছে Langdong the god of heaven Jasingfa goddesses of learning আমাৰ প্ৰশ্নটো আছিল আহোম সকলৰ বিদ্যাৰ দেৱতাৰ নাম কি তাৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি Jasingfa তাৰপিছত ফাই আছিল god of fire অগ্নিৰ দেৱতা কাউখাম god of water আৰু the guardian god of the community was the image of Somseng later called Somdeo যেতিয়া Aryan style after Hinduization যেতিয়া হিন্দু ধৰ্ম গ্ৰহণ কৰিলে তেতিয়া Somdeo বুলি ক'বলে আৰম্ভ কৰিলে আৰু তেওঁলোকৰ যিবোৰ priest সমূহ আছিল এই priest সমূহক আহোমৰ দিনত দেওধাই বোলা হৈছিল আজিলৈ ইমানেই আছিল আমি অহা সপ্তাহত আকৌ লগ পাম আপোনালোকৰ যদি কিবা ডাউট আছে কমেন্ট সেকশনত লিখি পেলাই আমাক পঠাব পাৰিব আশা কৰিছো আপোনালোকে সাফল্য সিৰিজটো চাই থাকিব আৰু আমাৰ চেনেলটো লাইক আৰু সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ